মিনি লকডাউনত ক্ষতিগ্রস্ত হোৱা বাস চালক হেণ্ডিমেনক 10,000 টকা আৰু মন্দিৰৰ পূজাৰী নামঘৰিয়ালৈ 15,000 টকাৰ এককালীন সাহায্য ঘোষণা ৰাজ্য চৰকাৰৰ। আনহাতে 1,000 টকালে বৃদ্ধি পালে অৰুণোদয় আঁচনিৰ ধন। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ঘোষণাই হাঁহি বিৰিঙাইছে বিভিন্ন জনৰ মুখত। বিভিন্ন প্ৰান্তৰ পৰা ৰাইজৰ প্ৰতিক্ৰিয়া আমি লবলৈ চেষ্টা কৰিম এই সন্দৰ্ভত। নলবাৰীৰ পৰা আমাক এই সন্দৰ্ভত জনাব নলবাৰী ব্যুৰ' চিফ ব্ৰজেন তালুকদাৰে। মই আছোঁ এতিয়া নলবাৰী চহৰৰ গণেশ মন্দিৰৰ মই বাইপাছত উপস্থিত আছোঁ আৰু ইয়াত বাছ ষ্টেণ্ডৰ মই সমূহ ইয়াৰ বাছ চালক হেণ্ডিমেন তেওঁলোকৰ লগত আছোঁ আৰু বিভিন্ন দল সংগঠনৰ ইয়াত যি বাছ শ্ৰমিক সন্থাৰ যি সংগঠনসমূহ আছে তাৰ নেতাসকলো মোৰ লগত আছে আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বাছ চালক হেণ্ডিমেনসকলক 10,000 টকা দিয়াৰ ইতিমধ্যে সাহায্য দিয়াৰ এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে গতিকে তেওঁলোকৰ প্ৰতিক্ৰিয়া কি মই জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে 10,000 টকাকৈ এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে আপোনালোকে শুনি কিমান সুখী হৈছে আচলতে বহুতেই সুখী হৈছোঁ এই ক্ষেত্ৰত আমি একো নপতকৈ যি 10,000 টকা এককালীন সাহায্য দিছে ইয়াৰ বাবে অসম চৰকাৰৰ লগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ লগতে আমাৰ শ্ৰমিকসকলৰ বাকী যিবিলাক অৰ্থনৈতিক অৱস্থা সমস্যা আছে এই সমস্যাৰ ক্ষেত্ৰত তেখেতে অলপ চিন্তা চৰ্চা কৰি সহযোগ আগবাঢ়িলে আমি তেখেতক অসুখ ভাল পাম। প্ৰথমতে মই নিউজিলেপৰ নলবাৰীৰ ব্ৰজেন্দ্ৰলৈকে শুভেচ্ছা আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই কালি যিটো মানে আমাক ঘোষণা কৰিলে পৰিচালক হিচাপে মই 99 চনৰ পৰা গাড়ীত কাম কৰি আছোঁ মোৰ নাম মহম্মদ জাকিৰ হুছেইন পৰিচালক হিচাপে গতিকে ছাৰে যিটো মানে কাম এইবাৰ ললাক এইটোৰ কাৰণে তাৰমানে আমি গাড়ীৰ কৰ্মচাৰীখিনি অত্যন্ত সুখী তাৰমানে স্বাধীনতাৰ পৰা আমাৰ গাড়ী কৰ্মচাৰীখিনিক যে এখেতে যে মানে যিটো আমাক মানে শ্ৰদ্ধা জনাইছে বা আমাক মানুহ হিচাপে গণ্য কৰিছে তাৰ কাৰণে তেখেতৰ ওচৰত নথৈ শলাগ লৈছোঁ এইখিনি কিছু সকাহ পাব আপোনালোকে কিছু সকাহ পাম ইয়াত আছে কিছু সকাহ পাব আপোনালোকে হয় আমি এতিয়া চব এতিয়া এই দানত আমাক ছাৰে পইচা 10,000 দিছে এতিয়া আমি তাতে যথেষ্ট সুখী দাদা কিছু কথা পোৱা যাব নাই হেমন্ত বিশ্ব শর্মাই যিটো পদক্ষেপ লৈছে বৰ্তমান খুব বঢ়িয়া খুশি আৰু শ্ৰমিকবিলাক পাৰিলে আৰু বেলেগ আঁচনিও লওক আৰু মোৰ এটা অনুৰোধ টোল গেটৰ পইচাটো যাতে অলপ কম কৰি দিয়ে মোৰ এইটো অনুৰোধ হয় আমি আছে ইয়াত কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপুনি যথেষ্ট দিন গাড়ীত কাম কৰিলে বা গাড়ীত আপুনি থাকিলে প্ৰথমবাৰৰ বাবে কিন্তু মুখ্যমন্ত্ৰী আপোনালোকৰ ক্ষেত্ৰত এনেকুৱা ধৰণে সিদ্ধান্ত এটা গ্ৰহণ কৰিছে সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো পদক্ষেপ লৈছে আমাৰ শুনি ভাল লাগিছে আৰু যদি সঠিকমতে চব মানে পায় তেওঁৰ কাৰণে আমি অনুৰোধ কৰিছোঁ যে ভালকৈ চাই চিন্তি দিয়ে দুৰ্নীতি নহয় তেওঁৰ কাৰণে আমি অনুৰোধ কৰিছোঁ আৰু আছে লগত আৰু যথেষ্ট আছে দাদা কিছু সকাহ পাব আপোনালোকে বাম গাড়ী চাড়ি অলপ ফলকাণ্ডে খোলা দিলে অলপ ভাল হয় আমাৰ এতিয়া আমি বিৰাট যিটো 10,000 টকা দিলে আপোনালোকৰ কিছু উপকাৰ হ'ব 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 পৰিয়াল পৰিয়াল ধুনীয়াকৈ চলিব পাৰিব কিছুদিন মানে ল'ৰা ছোৱালী মানে হেৰি কৰিব পাৰিব পাৰি মানে বহুত জটিলৰ বা হেৰি হৈছিল আৰু তাৰ পৰা কিছু হ'লেও সৰহ পাব তেখেতে বহুত ভাল কাম কৰিছে এইটো কিছু সকাহ পাব কিছু সকাহ পাব আপোনালোকে কিছু সকাহ পাব 10,000 হয় নিশ্চয় বহুত সকাহ পাম আমি স্বাধীনতা দিৱসৰ পিছত এইবাৰ আমি 75 সংখ্যক স্বাধীনতা দিৱসৰ পিছত আমি যিটো আমি এই পালোঁ ওচৰৰ পৰা তাৰ আমি নথৈ আনন্দিত হৈছোঁ কিছু সকাহ পাম আৰু আৰু আমাৰ যিহেতু এইবিলাক যে আমাক পুলিচে অত্যাচাৰ কৰি আছে তাৰে কাৰণে যে মুখ্যমন্ত্ৰী মহোদয় আমাৰ পৰিচালক আৰু গাড়ী শ্ৰমিকসকলক অলপ সহযোগ কৰে যে পুলিচে যিখিনি আমাক অত্যাচাৰ কৰে আমি এতিয়া ভাত খাব নোৱাৰা হৈছোঁ ল'ৰা ছোৱালীক আকৌ পোহপাল দিব পৰা নাই টিউশ্যন দিব পৰা নাই গাড়ী চলাব পৰা নাই আজিকালি আমাৰ মুখ্যমন্ত্ৰী মহোদয় যিখিনি এতিয়া সকাহ দিছে সেইখিনিত বৰ সন্তুষ্ট আৰু গতিকে আমাৰ শ্ৰমিকসকলক মুখ্যমন্ত্ৰী মহোদয় অলপ নজৰ দিয়ে যে আমি ভালদৰে পৰিচালনা কৰি গাড়ীবিলাক চলাব পাৰোঁ মালিক সন্তুষ্ট কৰিব পাৰোঁ ৰাইজক সন্তুষ্ট কৰিব পাৰোঁ তেখেতৰ সেইখিনি ব্যৱস্থা কৰিব লাগে এয়া হ'ল দেখিবলৈ পাইছে এবাৰ কৃষ্ণই সমগ্ৰ তেওঁ কেমেৰাটো ঘূৰাই দিব দেখিবলৈ পাইছে এইসকল হ'ল মটৰ শ্ৰমিক নলবাৰী মই ইতিমধ্যে কৈছোঁ নলবাৰী
গণেশ মন্দিরৰ বাইপাছত মই উপস্থিত আছোঁ আৰু বাইপাছৰ বিভিন্ন গাড়ী মটৰসমূহ ইয়াৰ পৰা বিভিন্ন স্থানলৈ যায় আৰু এইসকল কৰ্মচাৰী ইয়াত তেওঁলোকে বছৰৰ পিছত বছৰ ধৰি তেওঁলোকে কাম কৰি আছে আৰু বিশেষকৈ মুখ্যমন্ত্ৰী যি ঘোষণা এই ঘোষণাই তেওঁলোকক কিছু সকাহ দিছে আৰু তেওঁলোকে এটা কথাত মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে যে যিসকল চালক আছে বা হেণ্ডিমেনসকল আছে তেওঁলোকৰ সমস্যাৰ আদি অন্ত নাই গতিকে তেওঁলোকে বিচাৰিছে যে আগন্তুক দিনত বিশেষকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰক আৰু তেওঁলোকৰ যি সমস্যা সেই সমস্যাৰ ক্ষেত্ৰত তেওঁ কিছু তেওঁ চিন্তা চৰ্চা কৰক যাতে তেওঁলোকৰ এই সমস্যাসমূহ সমাধান কৰি যি তেওঁলোকৰ যি আচলতে জীয়াই থকাৰ অধিকাৰ বা শান্তিৰে জীয়াই থকাৰ অধিকাৰ তাক আচলতে মুখ্যমন্ত্ৰী মহোদয়ে কৰি দিব বুলি তেওঁলোকে বিশ্বাস ৰাখিছে আৰু আমি ধন্যবাদ জনাইছোঁ।